জেনেৰেল ই ডব্লু এছ অি মানে সাতশ পচাশ টকা এপ্লিকেশ্যন ফি দাবু পাৰিব তো তাৰপৰা দেখন্তু এছ চি এছ টি এছ চি এছ টি পি ডব্লু ডি কোন প্ৰকাৰ এপ্লিকেশ্যন ফি নাই দেখোন যদি আপোনাৰ চিলেকশন হ'লে তো আপোনাৰ পেমেণ্ট ৰহিব পি অ'পাই ৰব সতৈছ হাজাৰ ছশ কোডিয়ে টকা পৰ মন্থ ত' তাৰপৰা আম অ দেখন্ত মিনিমম এলিবিলিটি ক্ৰাইটেৰিয়া হু ক্যান আপ্লাই অল ইণ্ডিয়া কাণ্ডিডেট আপ্লায় তো ভাৰতৰ সমস্ত প্ৰাৰ্থীটা আবেদন কৰি পাৰিব তো তাৰপৰা দেখন্তু এই অঁ তাৰপৰা জেণ্ডৰ এটে বেল আৰু ফিমেল উভয়ে আবেদন কৰি পাৰিব তো তাৰপৰা দেখোন এজ ক্ৰাইটেৰিয়া প্ৰাৰ্থীৰ বয়স একৈশ ৰু তিৰ্ষ ভিতৰত হৈ থকা দৰকাৰ এছ চি এছ টি অবি চিং ক্ষেত্ৰৰে বয়স সীমা কোহল কৰা ত দেখোন ইয়াৰ পৰাই এজুকেশ কোৱালিফিকেশ্যন কাণ্ডেট চুড হাভ পাষ্ট গ্ৰাজুট ই ডিপ্লিণ্িন প্ৰাৰ্থি নিশ্চিতভাৱে যে কোনো ডিচপ্লিন যদি গ্ৰাজুচন কম্প্লিট কৰি থাকে তলিজিবল হৈ পাৰিব ইয়াৰ পি ডি এফ লিংক মতে মই দিদেবিল আপোনাৰ ডেছক্ৰিপশন বক্স ৰ ডাউনলোড কৰি পাৰিব দেখোন এই অঁ আপোনাৰ এগজাম পাটৰ্ণ ফা ফেজ ৱানে আপোনাৰ

তো তাপরে দেখন্তু এই অনেক আপনার আপ্লিকেসন স্টার্ট ডেট ইার আপ্লিকেসন টাটে হচ্ছে দেখুন চৌদ এগার দুই হাজার কোড়ি এবং ইার লাস্ট ডেট হচ্ছে চার বার দুই হাজার কোড়িয়ে তো ডিসেম্বর মাছের চার তারিখ পূর্ব আপনার অনলাইন মাধ্যমে আবেদন করা পড়ি